ৰাজ্যত বান কমিছে, কিন্তু বিপদ বাঢ়িছে বানপীড়িতৰ। কালান্তক বানে নিঃশেষ কৰিলে বহুতৰে ঘৰ দুৱাৰ, বহু স্থানত নোহোৱা হ'ল বাট পথ। আশ্ৰয় শিবিৰত যমৰ যাতনা ভুগিছে বানাক্ৰান্তই। তাৰ মাজতে সোমবাৰে মুখ্যমন্ত্ৰীৰ মন্তব্য, ৰাজ্যত উন্নত হৈছে বান পৰিস্থিতি। দুই এদিনতে আশ্ৰয় শিবিৰৰ পৰা ঘৰলৈ যাব পাৰিব বানাক্ৰান্ত। ৰাজ্যৰ বান পৰিস্থিতি লাহে লাহে উন্নত হৈছে। গোটেইবোৰ অঞ্চলতে ব্ৰহ্মপুত্ৰৰ পানী লাহে লাহে কমিবলৈ আৰম্ভ কৰিছে। মই আশা কৰোঁ অহা দুই তিনিদিনৰ ভিতৰত বান পৰিস্থিতি আৰু অধিক উন্নত হ'ব, লাহে লাহে ৰাইজ আশ্ৰয় শিবিৰৰ পৰা ঘৰলৈ উভতি যাব পাৰিব। কিন্তু মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ বিপৰীতে কলিয়াবৰত ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত মৰণত শৰণ দি আশ্ৰয় লোৱা এইসকল বানাক্ৰান্তৰ দাবী, হাতীমুৰাৰ মথাউৰি ছিঙি তেওঁলোকৰ সুৰক্ষাবান স্বৰূপ গড়কাপ্তানি পথটো ছিঙি নিয়াত এতিয়া বান কমিলেও তেওঁলোক ঘৰলৈ উভতিব নোৱাৰে। গতিকে চৰকাৰক শীঘ্ৰে পথটোৰ ছিগা অংশ মেৰামতিৰ আহ্বান। 17 চনতে এটা ৰাস্তা ভাগি গৈছিলে কলঙৰ কাষৰ, সেই ৰাস্তাটো বনাই নিদিয়াৰ ফলত এতিয়া পুনৰ সেইপিনেদিয়ে ভাগি পেলাই পানী সোমাই পেলাই পিছফাল আগফাল সকলো ঘৰ দুৱাৰ মানুহৰ মানে ডুবাই পেলাইছে। গতিকে আমি চৰকাৰক অনুৰোধ কৰোঁ যাতে সেই ৰাস্তাটো অতি শীঘ্ৰেই কিবা এটা প্ৰটেকশ্যন দি হ'লেও বৰ্তমান ৰাখি পিছলৈ তাক ভালকৈ বনাই দি শিলৰ গাইড বান্ধ দি ৰাস্তাটো মানে আমাক ৰক্ষা কৰিব লাগে। ৰাইজৰ এনে দাবীৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰীৰ মন্তব্য, বুধবাৰে অনুষ্ঠিত হ'বলগীয়া কেবিনেট বৈঠকত শেহতীয়া বান পৰিস্থিতি পৰিদৰ্শনৰ বাবে যোৱা মন্ত্ৰীসকলে কি তথ্য পালে তাৰ পৰ্যালোচনা কৰা হ'ব। বানপীড়িতৰ পুনৰ সংস্থাপন ক্ষিপ্ৰতৰৰ ব্যৱস্থা কৰিব চৰকাৰে। বানত শিক্ষাৰ্থীসকলৰ নষ্ট হোৱা পাঠ্যপুথি প্ৰদান কৰিব চৰকাৰে। 15 আগষ্টৰ পূৰ্বে চৰকাৰে ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিব। অহা বুধবাৰে আমাৰ চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হ'ব। মই এইবাৰ তেখেতসকলক আকৌ এবাৰ জিলা সদৰসমূহলৈকে বা বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহলৈকে পঠিয়াম, যাতে বানৰ পিছত পুনৰ সংস্থাপনৰ ক্ষেত্ৰত আমি কাম কৰিব পাৰোঁ। যিসকল ছাত্ৰ ছাত্ৰীৰ কিতাপ পত্ৰ নষ্ট হ'ল বা ঘৰ আদিত বিস্তৰ ক্ষতি হ'ল আৰু যিসকলৰ পশুধন হেৰাই গ'ল, তেওঁলোকক যাতে আগষ্ট মাহৰ 15 তাৰিখৰ আগতেই আমি সহায় কৰিব পাৰোঁ, তাৰ বাবে আমি আকৌ এটা প্ৰচেষ্টা চলাম। কিন্তু মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ বিপৰীতে চামগুৰিৰ বানাক্ৰান্তই উজাৰিলে স্থানীয় জনপ্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো এইসকল বানাক্ৰান্তৰ মন্ত্ৰী বিধায়কে খবৰ নোলোৱাৰ অভিযোগ। বিধায়কগৰাকী ইয়াত অহা নাইকিয়া, নাই কোনো মেডিকেল কেম্প আপোনাৰ, নাই কোনো আপোনাৰ বানপানী সাহাৰ্য দিয়া নাইকিয়া। আজি বিধায়কগৰাকীয়ে আজি তেওঁলোকে আজি দিছপুৰত হওক, গুৱাহাটীত হওক, আজি নগাঁৱত থাকি পেলাই তেওঁলোকে মিডিয়াৰ আগত কথা ক'লেই নহ'ব। তেওঁলোকে আহক ইয়ালৈ আহি তেওঁলোকে আজি তদন্ত কৰক, সৰজমিন তদন্ত কৰক, কেইঘৰ মানুহ আজি পানীত ডুবি আছে, পানী কিমান হৈছে, কিমান বাঢ়িছে পানী, তেওঁ নিজে আহক। আৰু লগতে এটা কথা কওঁ যে আজি যি পানী বৃদ্ধি হৈছে, লগতে আজি কলংখন আজি যি পানী মেট্ৰিকে ভৰ্তি হৈ আছে, তাৰ ফলত কিন্তু জলসম্পদ বিভাগৰ মন্ত্ৰী হওক বা স্থানীয় বিধায়ক যিটো গোস্বামী ডাঙৰ কিন্তু দৃষ্টি ৰখাটো প্ৰয়োজন। একেই পৰিৱেশ এতিয়া বৰাক উপত্যকাতো। এই দৃশ্য হাইলাকান্দিৰ। এইবাৰ বাৰিষাৰ প্ৰথমটো বানতে আলগাপুৰ সমষ্টিৰ চন্দীপুৰ দ্বিতীয় খণ্ড গাঁৱৰ মূল গড়কাপ্তানি পথটো ছিঙি নিয়াত বিগত দুমাহে জলবন্দী হাজাৰ হাজাৰ জনতা। অসহায় ৰাইজে চৰকাৰৰ বিৰুদ্ধে উজাৰিছে ক্ষোভ। এয়া মাত্ৰ দুটামান উদাহৰণহে। এনেদৰে এই বিধ্বংসী বানে তছনছ কৰি গ'ল ৰাজ্যৰ 27খন জিলাৰ বহু হাজাৰ গাঁও। এতিয়া সেইসমূহ অঞ্চলত অবৰ্ণনীয় পৰিস্থিতি। ৰাজ্যবাসীৰ এই চৰম দুৰ্দশাৰ সময়ত ৰাজ্য চৰকাৰে কিমান ক্ষিপ্ৰতাৰে দুৰ্গতক সাহায্য প্ৰদান তথা পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰে তালৈ বাট চাই ৰৈছে প্ৰতিজন বানাক্ৰান্তই। ব্যুৰো ৰিপৰ্ট, NK TV+।